মৰাণৰ নাহৰণি গাঁৱত বিধায়ক চক্ৰধৰ গগৈ আৰু গাঁও পঞ্চায়তৰ নৱনিৰ্মিত ভৱন উদ্বোধন কৰিলে বিধায়কজনে। 20 লাখ ব্যয়ৰে নিৰ্মাণ হৈছে ভৱন। উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰে কেইবাগৰাকী স্থানীয় লোকৰ। আমি দেখুৱাইছোঁ মৰাণৰ নাহৰণি গাঁৱত বিধায়ক চক্ৰধৰ গগৈয়ে গাঁও পঞ্চায়তৰ নৱনিৰ্মিত কাৰ্যালয় উদ্বোধন কৰিছে। ভাৰতবৰ্ষত বৰ্তমান সংসদ ভৱনৰ পৰা পঞ্চায়ত ভৱনলৈকে এটা নকৈ নিৰ্মাণ কৰাৰ যিটো এটা আন্দোলন, কৰ্মৰ আন্দোলন ইতিমধ্যে আৰম্ভ হৈছে। আমি খুব আনন্দিত যে দেশ স্বাধীন হোৱা 76 বছৰৰ পাছত আমি ব্ৰিটিছে নিৰ্মাণ কৰি থৈ যোৱা সংসদ ভৱনটোৰ বিপৰীতে স্থানীয়ভাৱে নিৰ্মাণ কৰি উলিওৱা, এখন স্বাধীন ভাৰতৰ স্বাধীন চৰকাৰে নিৰ্মাণ কৰি উলিওৱা এটা সংসদ ভৱন আমি পাবৰ কাৰণে সক্ষম হ'লোঁ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত। গতিকে এইটো নিশ্চিতভাৱে খুব গৌৰৱৰ কথা। ঠিক তেনেধৰণেই আমি পঞ্চায়ত পৰ্যায়তো মৰাণ সমষ্টিৰ এই নাহৰণি পঞ্চায়তৰ সভাপতি ডাঙৰীয়াৰ নেতৃত্বত তেখেতৰ কাৰ্যকালত ইয়াত এটা সুন্দৰ কাৰ্যালয় প্ৰায় 20 লাখ টকা ব্যয় কৰি এটা সুন্দৰ কাৰ্যালয় নিৰ্মাণ কৰি উলিয়াইছে। গতিকে শুভ মুহূৰ্তত মই সকলো পঞ্চায়তৰ সভাপতি ডাঙৰীয়াকে প্ৰমুখ কৰি কাৰ্যকৰ্তাসকললৈ, ৱাৰ্ড সদস্যসকললৈ মই অভিনন্দন জনাইছোঁ। যিহেতুকে আপোনালোকে জানে যে গ্ৰাম্য উন্নয়নৰ গোটেই কামবিলাক পঞ্চায়তৰ কাৰ্যালয়টোৰ পৰা আৰম্ভ হয়, গতিকে এই কাৰ্যালয়টো অলপ পবিত্ৰ, সুন্দৰ, সৌন্দৰ্যবৰ্ধিত কৰি নিৰ্মাণ কৰি লোৱাটো খুব দৰকাৰ আছিলে আৰু সেইটো আজি নিৰ্মাণ কৰি ওলোৱাৰ বাবে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ এই এটা সুন্দৰ ঘৰৰ দৰে এটা সুন্দৰ মনেৰে আমাৰ জনপ্ৰতিনিধিসকলে কাম কৰি সমাজৰ পৰা দালাল, দুৰ্নীতি, ভ্ৰষ্টাচাৰ আঁতৰ কৰি সমাজখন